নমস্কাৰ প্ৰিয়দৰ্শক শেষৰটো খণ্ডত উপনীত হৈছোঁ মোৰ হাতত বেছি সময় নাই সকলৰ পৰা মন্তব্য লৈ ল'ম শেষৰটো মন্তব্য এওঁলোকে বিচাৰিছে চৰকাৰী কৰ্মচাৰীসকলে বিচাৰিছে পুৰণি নীতিৰ মতে পেঞ্চন নতুন নীতি নতুন যি পেঞ্চন নীতি সেই পেঞ্চন নীতিয়ে পানী ধান নচৰা অৱস্থা কৰিব বৃদ্ধ অৱস্থাত সামাজিক সুৰক্ষা কাঢ়ি নিব ষাঠি বছৰৰ ঊৰ্ধৰ লোকসকলৰ মোৰ সৈতে নতুনকৈ সংযুক্ত হৈছে জুৰিমণি হাজৰিকা সম্পাদক সদৌ অসম কৰ্মচাৰী এন পি এছ সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সংস্থাৰ বাইদেউ আপোনাৰ মন্তব্য ল'ম শেষৰটো মন্তব্য আচ্ছা মেইন কথা হৈছে এতিয়া চৰকাৰে অলৰেডি আমাৰ যিখিনি আমাৰ গোটেই কথাখিনি পতা গ'ল অলৰেডি চৰকাৰে কৈছে যে এতিয়া এই এন পি এছৰ ওপৰত যথেষ্ট বাক বিতণ্ডা চলি আছে তেওঁলোকৰ মাজতো বহুত কেইখন মানে হেৰিও পতা গৈছে চৰকাৰী প্ৰতিনিধিক আপোনালোকৰ সাক্ষাৎ কৰিছে তেওঁলোকে এতিয়া একো ক'ব পৰা নাই তেওঁলোকে কৈছে যে আমাৰ এইটো এটা নেশ্যনেল এটা লেভেলৰ কথা গতিকে এইটো যদি নেশ্যনেলত হৈ যায় আমাৰ তাতো হ'ব কিন্তু সেইটো কথা নহয় যিহেতু আমাক অসম চৰকাৰে আমাক দৰমহা দিব পাৰে তেতিয়াহ'লে পেঞ্চনটো নিশ্চয় তেওঁলোকে দিব পাৰিব চৰকাৰে দিব পাৰিব যিহেতু তেওঁলোকৰ তেওঁলোকে এতিয়া গম পাইছে যে এন পি এছ এন পি এছৰ সংশোধনী আনিব খুজিছে তেওঁলোকে তেওঁলোকে এন পি এছটো উঠাই ল'ব খোজা নাই গতিকে আমাৰ কথা হৈছে যে যদি সংশোধনী আনিব খুজিছে তাৰমানে আপোনালোকে নিশ্চয় গম পাইছে যে এন পি এছটো বেয়া গতিকে আমাৰ সেইটোৱে কথা যে আমাৰ কোনো ধৰণৰ সংশোধনী নালাগে আমাক অ' পি এছটো ঘূৰাই লাগে হয় মই পঢ়িবলৈ পালোঁ মই পঢ়িবলৈ পালোঁ যি ষাঠি শতাংশ আছিলে ষাঠি শতাংশ বৃদ্ধি কৰি পঁয়সত্তৰ শতাংশ কৰাৰ ক'ৰবাত মই পঢ়িবলৈ পালোঁ এখন কমিটিও গঠন কৰি দিয়া হৈছে ফাইনেন্স ছেক্ৰেটেৰীৰ নেতৃত্বত গতিকে ষাঠি শতাংশটো বঢ়াই পঁয়সত্তৰ শতাংশ কৰিলেও আপোনালোকে আমি কোনো কাৰণে ঘূৰাই দিয়াৰ যি ধনৰ অংশ ষাঠিৰ পৰা পয়সত্তৰ শতাংশ কৰা চিন্তা চৰ্চা কৰি আছে বুলি গম পোৱা গৈছে পৰৱৰ্তী সময়ত ঘোষণা কৰাৰ অৱকাশ আছে মই এতিয়া আহিম অচ্যুতানন্দ হাজৰিকা শেষৰটো মন্তব্য হয় চিধা চিধিৰ কথা বহুত আলোচনা কৰিলোঁ বহুত চৰকাৰক জনালোঁ দাবী জনালো এতিয়া চিধা চিটিৰ কথা যে দায়িত্ববোধটো চৰকাৰে ল'বনে নলয় ৰাম ৰাজ্যৰ কথা কয় ৰামৰ কথা কয় এখন ধুনীয়া পৃথিৱীৰ কথা কয় ধুনীয়া ভাৰতৰ কথা কয় ডেভেলপমেণ্ট কাণ্ট্ৰি কয় হিউমেন ৰিচৰ্চে ভৰা কাণ্ট্ৰি কয় আৰু সেই কাণ্ট্ৰিখনত যিখন যিসকল শ্ৰমিক এই মুহূৰ্তত আছে যিসকলে শ্ৰম কৰিছে যিসকলে আপোনাৰ কি কয় ৰাজপথৰ শৃংখলাবদ্ধ শৃংখলাবদ্ধতা কৰিছে পুলিচসকল যিসকলে বি এছ এফ হৈ দেশক মানে প্ৰতিৰক্ষা দি আছে সুৰক্ষা দি আছে বন্দুকৰ গুলীৰ কাৰণে সদা সহস্ৰ হৈ আছে তেওঁলোকৰ ক্ষেত্ৰত দায়বদ্ধতাটো পৰিচয় দিবই লাগিব তাৰ কোনো নিষ্ঠাৰ নাই আগবাঢ়ি আমি এই মুহূৰ্তত বেলেগ কথা শুনিব নোৱাৰোঁ নোখোজো আৰু নকওঁ গতিকে পুৰণি পেঞ্চন ব্যৱস্থা লাগিবই আৰু এই ক্ষেত্ৰত চৰকাৰ যদি আপোচহীন হয় তেতিয়াহ'লে অহা দুহেজাৰ চৌব্বিছৰ আপোনাৰ লোকসভাৰ নিৰ্বাচনত আমি ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ কৰ্মচাৰী সমাজ হয় অসমৰ কৰ্মচাৰী সমাজ তেওঁলোকৰ পৰিয়াল তেওঁলোকৰ শুভাকাংক্ষী আৰু এই বজাৰ নিয়ন্ত্ৰণ কৰা গোটেই মানে চিষ্টেমটোৰ মে পি এছৰ পক্ষত ভোট দিব আমি যিহেতু আমাৰ অধিকাৰ আছে সংবিধানে অধিকাৰ দিছে যে আমি কাক ভোট দিওঁ আমাৰ নিজৰ ব্যক্তিগত অধিকাৰ গতিকে ই পি এছ যিয়ে দিম বুলি ক'ব নহয় তেওঁলোকে আমি ভোট দিয়াৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছো অন্যথা মই ভাবিছো অহা কাইলৈ মাননীয় প্ৰধানমন্ত্ৰী গুৱাহাটীলৈকে আহি আছে আমি এই মুহূৰ্তত যি বাৰ্তা তেওঁলোক প্ৰেৰণ কৰিব লাগিছো কৰিছোঁ ইতিমধ্যে আমি একত্ৰিছ তাৰিখে যিটো এক গণজাগৰণ গণালোণ কাৰ্যসূচী লৈছোঁ মই ভাবিছোঁ যে মই আশা কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী মাননীয় প্ৰধানমন্ত্ৰীয়ে এই বাৰ্তাটো পাব আৰু তেওঁলোকে অসমৰ কৰ্মচাৰীসকলৰ ক্ষেত্ৰত আৰু ভাৰতৰ কৰ্মচাৰী ৱৰ্ক ফৰ্চৰ ক্ষেত্ৰত নিজৰ দায়িত্ব বোধ কৰি ৰাম ৰাজ্য সেইখন উৎপল চেনা আপোনাৰ ওচৰলৈ যাওঁ শেষৰটো মন্তব্য আপোনাৰ পৰা লম প্ৰধানমন্ত্ৰীও আহি আছে কালিলৈ গতিকে এক বাৰ্তা আপোনালোকে দিব বিচাৰিছিল বা আন্দোলন কৰিছে কামৰ মাজত আপোনালোকে আন্দোলন আগবঢ়াই লৈ গৈ লৈ গৈছে আৰু আশা কৰিছো আপোনালোকৰ আন্দোলনে আপোনালোকৰ যি মূল দায়িত্ব চৰকাৰী কৰ্মচাৰী হিচাপে তাত প্ৰভাৱ প্ৰভাৱ পেলোৱা নাই শেষত মন্তব্য আপোনাৰ পৰা জানিব বিচাৰিম হয় মই এটা কথা ক'বলৈ গৈছো নাইনটিন ছিক্সটি নাইনত পেঞ্চন চাৰ্ভিছ ৰুল যেতিয়া আহিছিলে তেতিয়া ভাৰতীয় ইকনমিৰ চাইজ আছিল ওৱান জিৰ' ছেভেন বিলিয়ন ডলাৰী জিডিপি গ্ৰোথ আছিল থ্ৰী পাৰ্চেণ্ট আৰু তেতিয়া চৰকাৰে মানুহক পেঞ্চন দিব পাৰিছিলে আৰু আজি ভাৰতীয় অৰ্থনীতি যত থাৰ্টি ফাইভ বিলিয়ন ডলাৰ থাৰ্টি ফাইভ থাউজেণ্ড বিলিয়ন ডলাৰ হৈছে জি ডি পি মোৰ দেন ছিক্স পাৰ্চেণ্ট হৈছে তেনে অৱস্থাত পেঞ্চন কেলেই দিব নোৱাৰে ইমান সম্পত্তি কাক লৈ কৰিছে যিটো ৱৰ্ক ফৰ্চ যিখিনি ক'লে আপুনি ক'লে টু পইণ্ট ফাইভ পাৰ্চেণ্ট পিপুল থ্ৰী পইণ্ট এইট পাৰ্চেণ্ট ৱৰ্ক ফৰ্চ এইটো এই কামখিনি কৰি দিছে গভমেণ্টক ইমান ৰিচৰ্চ কৰি দিছে আৰু সেই থ্ৰী পইণ্ট এইট পাৰ্চেণ্ট মানে আপুনি ক'ব লাগিব নাইণ্টি ছিক্স পাৰ্চেণ্ট পিপুলৰ ইণ্ডিয়ান চিটিজেনৰ গোটেইখিনি ছ'চিয়েল চিকিউৰিটিয়ে হওক বা আন আনুসাংগিক কামবোৰ এই থ্ৰী পইণ্ট এইট পাৰ্চেণ্ট পিপুলে কৰিছে আৰু সেইকাৰণে ভাৰতীয় ইকনমি ইমান গ্ৰ'থ হৈছে আৰু যিসকলৰ কৰ্মৰ ফলত গ্ৰ'থ হৈছে সেইখিনিক পিছত কিয় আমি এলাগি কৰি থৈ দিলোঁ

চাওক সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সংস্থাই দুহেজাৰ ওঠৰ চনৰ পৰা এটাই কাম কৰিছে সকলো কৰ্মচাৰীক একগোট কৰিছে আৰু এন পি এছ বিৰোধী এটা সংগ্ৰাম সৃষ্টি কৰিছে আৰু আমি সফল হৈছো শতাংশ আমি অসমৰ সকলো সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সংস্থা অসমৰ সকলো কৰ্মচাৰীকে একগোট কৰিবলৈ সক্ষম হৈছে অতি কম সময়ৰ ভিতৰত দ্বিতীয় কথাটো আমি ইয়াতে আমাৰ এই সংগঠনত কোনো লিডাৰ নাই

তেতিয়া চৰকাৰে কেনেকৈ কি কৰিব গতিকে সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰতি আমি কৰজোৰে মিনতি কৰিছোঁ গতিকে তেখেত অকল অসমৰে নহয় ভাৰতবৰ্ষৰ এজন হয় আটাইতকৈ গুৰুত্বপূৰ্ণ পলিটিকেল লিডাৰ গতিকে তেখেতৰ ওপৰত আমাৰ আশা আছে তেখেতৰ ওপৰত আমাৰ ভৰসা আছে সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে অসমৰ প্ৰথমখন বিজেপি শাসিত ৰাজ্য হওক যিয়ে নেকি এম পি এছ এন পি এছটো অ' পি এছ কৰিছে আমি বিনম্ৰতাৰে বিনম্ৰ ভাৱে সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছো আপুনি এন পি এছ টো পিয়াছ কৰক আৰু দেশত এটা প্ৰতিষ্ঠা লাভ কৰি যাওক প্ৰতিষ্ঠা লাভ কৰি যাওক চিৰকালৰ কাৰণে প্ৰতিষ্ঠা লাভ কৰি যাওক যিধৰণে বিভিন্ন বিভিন্ন নীতি বিভিন্ন আইন প্ৰথমতেই অসমত প্ৰযোজ্য কৰাৰ এক এক নজিৰ সৃষ্টি কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এই দিশতো প্ৰথমখন বিজেপি শাসিত ৰাজ্য হিচাপে অসমত অ' পি এছ প্ৰযোজ্য কৰক আৰু এন পি এছৰ যি সাঁতোৰা সাঁতোৰৰ পৰা চৰকাৰী কৰ্মচাৰীসকলক মুক্ত কৰক ডক্টৰ প্ৰদ্যুন্ন গোস্বামী আপোনাৰ পৰা শেষৰটো মন্তব্য চৰকাৰৰ এই দৃষ্টিভংগী বজাৰমুখী দৃষ্টিভংগী চৰকাৰৰ এই দৃষ্টিভংগী চৰকাৰী কৰ্মচাৰীসকলক উপেক্ষা কৰা দৃষ্টিভংগী আৰু যি দৃষ্টিভংগী সমাজত বিভিন্ন স্তৰত বিভিন্নজনৰ মাজত দেখা পোৱা যায় যাৰ প্ৰতিফলন এন পি এছত ঘটিছে মোৰ ধাৰণাৰ আচ্ছা মই প্ৰথমতে কওঁ যে এই যিটো বিক্ষোভ বা এই যিটো ক্ষোভ আৰম্ভ হৈছে একদম এশ শতাংশ যুক্তিপূৰ্ণ এটা ক্ষোভ চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণ বিষয়টো অত্যন্ত দুৰ্ভাগ্যজনক এটা বিষয় কাৰণ তেখেতলোকৰ গোটেই মানে ছচিয়েল চিকিউৰিটি ফাইনেন্সিয়েল চিকিউৰিটিটো মানে নাইকিয়া হৈ যাব আৰু দ্বিতীয় দ্বিতীয় এটা কথা হৈছে যে যিটো কথা অকণমান আগতে তেখেতে ক'লে যে চাৰি শতাংশ চৰকাৰী কৰ্মচাৰী থাকিলেও নাইণ্টি ছিক্স শতাংশ বাকী মানুহৰ সমগ্ৰ কাম কাৰণ প্ৰত্যেকজন ব্যক্তিয়েই চৰকাৰখনৰ লগত প্ৰত্যক্ষভাৱে পুৰোক্ষভাৱে জড়িত গোটেই কামখিনি চৰকাৰী কৰ্মচাৰীয়ে কৰে আৰু মই কোৱা নাই চৰকাৰী কৰ্মচাৰী বেয়া নাই বুলি টুৱেণ্টি পাৰ্চেণ্ট চৰকাৰী কৰ্মচাৰী বেয়া কৰ্মচাৰী আছে যিটো সকলোতে থাকে কিন্তু শতাংশ ভাল মানুহ আছে কাৰণেই গোটেই কামবিলাক হৈ আছে আশী শতাংশ ভাল মানুহ নাথাকাহেতেন আজি পৃথিৱীখন নচলিলেই হেতেন ভাল মানুহ আছে যিসকল মানুহে কৰ্মৰ্থ হয় কোনো কাৰণে কামক ফাঁকি নিদিয়ে যিসকলে খুব নিষ্ঠাৰে কাম কৰিছে সেইকাৰণে পৃথিৱীখন চলি আছে আৰু চৰকাৰী ব্যৱস্থাটোও চলি আছে গতিকে গোটেই কথাটো ইটো সিটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত গতিকে বিষয়টো অত্যন্ত দুৰ্ভাগ্যজনক হৈছে আৰু এই বিষয়টোৰ ওপৰত তেখেতলোকৰ ক্ষুভ আৰু গণতান্ত্ৰিক ক্ষোভ তেখেতলোকৰ ক্ষোভটোক যিদৰে এটা গণতান্ত্ৰিক আৰু সাংবিধানিক প্ৰক্ৰিয়াৰ মাজেৰে আগুৱাই লৈ গৈছে গতিকে মোৰ ফালৰ পৰা মাননীয় মুখ্যমন্ত্ৰীগৰাকীক এইটোৱে অনুৰোধ কৰিম কাইলৈ মাননীয় প্ৰধানমন্ত্ৰীগৰাকী আহি আছে বিষয়টো খুব গুৰুত্ব সহকাৰে লওক কাৰণ এই বিষয়টোৱে কিন্তু অনাগত সময়ত আমাৰ সমাজখনক এক বিশৃংখল পৰিস্থিতিৰ সৃষ্টি কৰিব কাৰণ গোটেই ব্যৱস্থাটো এই ক্ষুভটো আজি লাহে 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 উমি উমি উমিউমি আহি আছে আপুনি আপুনি চাব আজি

সেই অনুৰূপ ধৰণে ৰাজকোষৰ ধন যায় হিতাধিকাৰীসকলক বিতৰণ কৰোঁতে সামগ্ৰী হিতাধিকাৰী ধন বিতৰণ কৰোঁতে যায় গতিকে সেই দৃষ্টিভংগী চৰকাৰী কৰ্মচাৰীসকলৰ প্ৰতি কিয় এইটো ডাঙৰ প্ৰশ্ন কিন্তু চৰকাৰখনে ব্যক্তিগত খণ্ডক বেছি প্ৰশ্ৰয় দিছে বা ব্যক্তিগত খণ্ডক বেছি সা সুবিধা দিয়াৰ কাৰণে চৰকাৰী কৰ্মচাৰীসকলৰ গোটেই ব্যৱস্থাটোক নোহোৱা কৰিব বিচাৰিছে নেকি তেনেধৰণৰ প্ৰশ্ন উত্থাপিত হয় কিন্তু গোস্বামী ডাঙৰে আজি আজিকালি দেখা পোৱা যায় চৰকাৰেও কণ্ট্ৰেকচুৱেল এমপ্লয়মেণ্ট লয় নহয় গোটেই ব্যৱস্থাটোক ব্য়ক্তিগতকৰণ কৰিব বিচাৰিছে নেকি আৰু যদি গোটেই ব্য়ৱস্থাটোক ব্যক্তিগতকৰণ কৰিব বিচাৰিছে সেইটো এটা বেলেগ বিষয় আজি চৰকাৰী কৰ্মচাৰীসকলৰ ওপৰত বহুতখিনি বাধা আৰোপ আছে নিদিষ্ট ৰিটায়াৰমেণ্ট আছে চৰকাৰী কৰ্মচাৰীসকলৰ কাম কৰিব নোৱাৰিব কৰ্মচাৰী আপোনালোকে কোনো ধৰণৰ চৰকাৰী কৰ্মচাৰীয়ে মই কৈছো নহয় দহ টকা এটা কোনো ব্য়ৱসায়ৰ নামত এজন চৰকাৰী কৰ্মচাৰীয়ে ঘটিব নোৱাৰে সেইটো একদম চৰকাৰী বাধ্যবাদকতা তেখেতলোকক অন্য ফালে এটা ইনকাম চৰ্চো নিদিব তেখেতলোকক এটা নিৰ্দিষ্ট দৰমাৰে ষাঠি বছৰলৈকে গোটেই চৰকাৰী কাম কাজ চলোৱাত ব্যৱহাৰ কৰিব আৰু ষাঠি বছৰৰ পিছত তেওঁলোকৰ ভৱিষ্যতটো মাৰ্কেটৰ ওপৰত এৰি দিব এইটো কেনেকুৱা ধৰণৰ কথা এইটোজনক আৰু অকৃতজ্ঞতাৰ চূড়ান্ত নিদৰ্শন বুলি ক'ব পাৰি মোৰ ঘৰত যদি কাইলৈ এগৰাকী মানুহে কাম কৰে তেখেতৰ ছচিয়েল চিকিউৰিটিটোৰ দায়িত্ব মোৰ নিজৰ গতিকে এইটো অকৃতজ্ঞতাৰ চূড়ান্ত নিদৰ্শন আৰু চৰকাৰী কৰ্মচাৰী মানে তেওঁলোক ৰাইজৰ কৰ্মচাৰী আৰু সেইকাৰণে আপোনালোকে দাবী কৰিছে অল্ড পেঞ্চন স্কীম অনুষ্ঠান সামৰিব লাগিব মোৰ সৈতে আজি আমাৰ ফেচবুক লাইভ ষ্ট্ৰিমিঙত যিসকল জড়িত হৈছিল যিসকলে মন্তব্য কৰিছে তাৰে প্ৰায় নব্বৈ প্ৰায় পঁচান্নব্বৈ বা পঁচান্নব্বৈ ছিয়ান্নব্বৈ শতাংশ লোকেই এন পি এছৰ সমৰ্থন কৰিছে হয়তোবা এওঁলোক চৰকাৰী কৰ্মচাৰী ক্ষমা কৰিব অ' পি এছৰ ক্ষমা কৰিব মই পুনৰ কৈছোঁ অ' পি এছৰ সমৰ্থন কৰিছে হয়তো বা এওঁলোক চৰকাৰী কৰ্মচাৰী হ'ব পাৰে বা চৰকাৰী কৰ্মচাৰীৰ সৈতে তেওঁলোক সম্পৰ্ক সম্পৰ্ক বা কিবা অন্য সেই ধৰণে তেওঁলোক সম্পৰ্কিত হৈ থাকিব পাৰে গতিকে এই প্ৰিয় দৰ্শক আপোনালোকৰ সন্মুখত এই বিশ্লেষণ আগবঢ়ালোঁ আপোনালোকেও আমাৰ এই বিশ্লেষণ বা এই অনুষ্ঠান মন্তব্য আগবঢ়াব পাৰে আমাৰ সৈতে সংযুক্ত ফেচবুক আৰু ইউটিউবৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰে এন পি এছ নে অ' পি এছ চৰকাৰী কৰ্মচাৰীসকল বিচাৰিছে অ' পি এছ অ' পি এছেহে সামাজিক সুৰক্ষা প্ৰদান কৰিব পাৰিব মই পুনৰ কৈছোঁ শেষত এখন দেশ উন্নতিৰ জখলাত বগাব তেতিয়াহে পাৰিব অন্যতম মাপকাঠি হৈছে সেই দেশখনে বৃদ্ধসকলক কেনেকৈ আচৰণ কৰে আৰু বৃদ্ধসকলক যদি তেনেকৈ উপেক্ষিত কৰে তেতিয়া কিন্তু দেশ জাকত জিলিকা হ'ব নোৱাৰিব এই চিন্তাৰ খোৰাকীয়ে আমাৰ অনুষ্ঠান চিন্তাৰ সমনৰে অনুষ্ঠান সামৰিছোঁ মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে অচ্যুতানন্দ হাজৰিকা মচিউজ জামান অপূৰ্ব শৰ্মা আব্দুল ৰফ আহমেদ জুৰিমণি হাজৰিকা উৎপল চেন ডেকা আৰু ডঃ প্ৰদ্যুপ্ত গোস্বামী সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ শুভৰাত্ৰি